বহুতে নাপায় বুলি কয় যদিও মুনুৱে কিন্তু এতিয়াই শিকাইছে কেনেকৈ জ্যেষ্ঠজনৰ সেৱা ল'ব লাগে আচলতে এইখিনি শৰীৰৰে পৰাই শিকা দৰকাৰ তাতে আজি আমাৰ ছোৱালীও আছেহি সি যে ভাল লাগি আছে নহয় যোৱাই ভাল পোৱা অলপমান বৰা ভাত আৰু মাংস ৰান্ধিলোঁ যোৱাৰ পৰত আকৌ দেউতাকে কিবাকিবি টুকোলাও বান্ধিছে থকা হ'লে ভাল লাগিলহেঁতেন কিন্তু উপায়ো যে নাই গা ধুই বন্তি গছ জ্বলাই ল'লোঁ কিছুমান সৰু সৰু কথা কেতিয়াবা যেন সুধি দিব ভাবিয়ে নাপাওঁ নামঘৰত বন্তি আৰু ধূপ গছ জ্বলোৱাৰ পাছত অকল ভাল গোন্ধাবৰ কাৰণে আমি এনেকৈ বাহিৰত মানে অকণমান গুঁজি দিওঁ য'তে ত'তে আৰু কেতিয়াবা ধৰক এই ফুলৰ টাবৰ মাজতে দিলোঁ কেতিয়াবা অন্য ক'ৰবাতে দিলোঁ এনেকৈ কৈ গুঁজি দিওঁ তেতিয়া এগৰাকীক সুধিছিলে আপুনি কি গছৰ তলত ধূপ জ্বলালে ক'বচোন আচলতে গছজোপা মেইন নহয় দেই গছজোপাত আমি পূজা কৰা নাই মাত্ৰ এই ঠাইখিনি লওঁ বাহিৰত মানে এনেকৈ দি দিলে বৰ ধুনীয়া গোন্ধাইছে বৰ ভাল লাগে চাৰিওকাষে যেতিয়া ধুনীয়া এটা গোন্ধ ৰাতিপুৱাই পোৱা হয় ধূপৰ গোন্ধ আমোল মোলাই থাকে কিমান ভাল লাগে ভাবকচোন স্বাগতম পুনৰবাৰ আপোনালোকক আমাৰ এটা নতুন ভিডিঅ'লৈ আজি দেওবাৰ অকণমান মই দেওবাৰ দিনটোত দেৰিলৈকে শুওঁ কিন্তু আজি মই অলপ সোনকালে উঠিলোঁ কাৰণটো হৈছে কি আজি যাব মনুমাক ফুৰিবলৈ একচুৱেলি ফুৰিবলৈ বুলি ক'লেও ভুল হ'ব ন মনুমাক মুনুৰ মাহীয়েকৰ গা বেয়া খবৰ কৰিবলৈ যাব আমিও প্ৰাৰ্থনা কৰিছোঁ তেওঁ যাতে সোনকালে সুস্থ হওক আৰু তাতে যি জোঁৱাই আছেগি তাৰ মনুক মই কৈছোঁ যে ৰন্ধা বঢ়াখিনি মই কৰিম খিনি নালাগে এই ভোককাল বন্তিখন জ্বলাই মেলি আহোঁ মানে চাওকচোন তাই মানে কেৰাহী পাতিলে কথা ক'লে নুশুনিলে অলপমান বেয়াও লাগে খংো উঠাই আকৌ দেই মই নোৱাৰিম ন ভাগ ৰান্ধিব মই নোৱাৰিম গতিকে কেইটা উঠাই নাই আকৌ মাকঘলে আহিলে মানে মাছ ধৰিছিলে মাছ কেইটাও বাছি লওঁ আমাৰ মনুৱে আকৌ মাছ বাচিব নোৱাৰে যদি কেনেবাকে মাছ বাছিবলৈ দিওঁ তেতিয়া এই মাত্ৰ ফিট মাৰি যোৱা মানুহ গৰাকীৰ হাতখন যে কি অৱস্থা হব ব্ৰাছ কৰিছা কৰা দেই যা বোলে ব্ৰাছ কৰিছা দিয়াচোন এইটো এইটো দিয়াচোন দিয়া থেংক ইউ লোৱা হাঁহিছোঁ যাব চাইছো যোৱা কোনো দিন আচাব যদি লাইটটো জ্বলাই সোনটো উঠি যায় তেতিয়া যাব ৰাতি বোলে দুইজনীকে একদম আজি এইফালে চেংনাং এইফালে মানে আমাৰ বৈষ্ণৱ বেটা আজি বোলে একদম বিহু দেখুৱাই দিলে কি কেইটা বজাত হৈছে বাৰটা পিছত এইফালে চাই বাৰটা তহঁতি ভাব নহয় এতিয়া মাক বোৰে বৰ উজুতে ল'ৰা ছোৱালী ডাঙৰ কৰিছিলে বুলি এতিয়া পাইছ দুই জনীয়ে নাভাব আগতে আগতে বেলেগ কথা যেতিয়া বেছি উপলব্ধি নিজে মাক হোৱাৰ পিছতহে হয় আকৌ আগতে মানে এনে দেখিহে থকা হয় আনক এতিয়া বুজিছা কথাটো এতিয়া এই আমাৰ বৈষ্ণৱেটাৰ কাৰণে পিঠা বনাবলৈ লৈছে পিঠা মানে এইটো চেৰেলেক বুলিও ক'ব পাৰে পিঠা বুলিও ক'ব পাৰি আগতে মই বহুবাৰ দেখুৱাইছোঁ বাৰু তাৰ বেটিক শিকাই দিলোঁ এতিয়া বেটী আৰু নিজে নিজে বনায় মাজতে এবাৰ দুবাৰ মই গৈ গৈ দি থৈ আহিলোঁ ক'ত ক'ত দি থৈ আহোঁগৈ কাঁহ হাতত দি পঠিয়াওঁ তই দেখা মানুহ গম পোৱা তুমি বেগম বাইদেউ এবাৰ লৈ গৈছে পাঠ হ'ব সিহঁতি লৈ গৈছেহি নষ্ট কৰিছোঁ চা দুষ্ট কৰিছা হে দুষ্ট কৰিছা তুমি ডাঙৰ হ'লা আৰু বুজিছা কিমান ভয় কৰিছিলোঁ তুমি ইমান অকণ ভবানে নোহোৱা বুলি ডাঙৰ বেলা এতিয়া এজনে খাই বৈ আজৰি হ'ল আৰু আমাৰ এগৰাকী উঠি আহিছেহে এতিয়া অঁ দেহা দেহামণি গুড মৰ্ণিং কৈ দিয়াচোন গুড মৰ্ণিং কোৱা গুড মৰ্ণিং কৈ দিয়া নকয় কেতিয়াবা মন নগ'লে নকয় বেঙেনা ফ্ৰাই কৰিলোঁ আমাৰ মনুৱাই আকৌ বিয়া ঘৰলৈ গ'লে মানে যদি এই বেঙেনা ফ্ৰাইটো দিয়ে নহয় বেচন দি পেলাই খুজি খুজি খায় তেওঁলোকক এতিয়া ভাত দিছোঁ আৰু এইফালে আমাক কণমানিজনীক খুৱাই আছোঁ তুমিও মোক কৰিলে নহ'ব নহয় দিয়া ৰ'বা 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 ভাত খাব মন নাই কৰা চাও আকৌ এইবিলাক বৰ হয় আৰু ন হা ৰবা দেই আকৌ খুৱাই দিম আকৌ খাব লাগিব নহ'ব নহয় ভাত নাখালে কেনেকৈ হ'ব বাৰু তাৰপিছতে বেঙেনা ফ্ৰাই ভাল পায় বুলি কলো কিন্তু আমাৰ মনোমাই কি খাইছে চাওকচোন তাৰপিছত আমাৰ বৈষ্ণৱ বেটাই পিঠা খাই ল'লে এতিয়া আকৌ ভনীয়েকৰ লগত আকৌ ভাত খায় দুষ্ট মানুহ ৰবা দেই গোটেই কোনে কোনে তাক খুৱাইছে কোনো হিচাপ নাইকিয়া হৈছে আৰু দেই এইফালে দেখিছে নহয় এইবোৰ কাহিনী হৈ আছে এতিয়া তাৰপিছত এবাৰ এইফালে সৰুজনক চাব আকৌ অ খাইছা নে খাইছা অ খোৱা দিয়া কোনে কাক খুৱাইছে মুঠতে অ আছে ঔ কলিজা আছে বুলিও দেখুৱাইছে সিমানকণ জনা হৈছে নৈ দেই বায়েকৰ মৰম খুৱাই আছিলো মই কিন্তু মোৰ হাতে ছোৱালীয়ে নাখায় এইবোৰ কিবা কিবি দুষ্টামি কৰি আছে এওঁ আকৌ মোৰ হাতে খাইছে হয়নে দেহা অ

এইফালে দুইটা অঁ সেইটো এটা ইটো এটা দে অঁ এতিয়াহে হৈছে তাৰপিছত এইকেইটা সময়ত অঁ এইবাৰ যে ইহঁতক একদম পূৰা হেৰি কৰিছোঁ অঁ সেইটো ইফালটো দে কোনোবা এটা অঁ সেইটো দে অঁ এতিয়াহে হৈছে এইবাৰ যে ইহঁতক একদম পুৰা ঠগিছোঁ আৰু দে অকণমানি অকণমানি কিবা কিবি দি পিনে ঠগিছোঁ সোমোৱাই থয় এইকেইটা পাহৰিবি ঠাণ্ডা ওলাণ্ডা পালে আমাৰ ঘৰখন বোলে ইমান ধুনীয়াকৈ বুলে নহয় এইটো লোৱা তোমাৰ আৰু মাৰহে বস্তু আছে ইয়াত তোমাক মামীয়ে দিলে নহয় কালি দিলে ধুনুচুলা মামীয়ে দিলে দিবা দেই নাহি লৈ যাহি বেটীয়ে কলে বোলে অকণমানি তই কল খাই ভাল পাই কিবা কথাটো ওলালে আৰু তাৰপিছতে আকৌ বহুত দিন আমি জা জলপানো তেনেকে খুৱাই নাই এতিয়া সেই ছোৱালী আছেহি যে মাক নহয় জানো একদম পুৰা বতৰলে চোৱা নাই পোনাই দিছো আৰু অ তই ভাল পাও যে খালি কল কি হ'ল গম পাও একদম যি ফিতৰত কৈ গৈছো কল আনোগে ৰো অকণমান কল পকা কল ভালকে নেপালো নহয় তথাপিতো কিন্তু পৰা হব একেবাৰে নোহোৱা নহয় তাৰপিছত সেইকাৰণে এইখিনি কি কৰিলো এইখিনি চেনীকল চেনীকলো লৈ আহিলো একদম যিটো ফিট মাৰি গৈছো গৰমত চাই থৈ গলো তাৰপিছত ভাল নহয় নহয় হাঁহি আজি চব ফালৰ পৰা উঠিছে আকৌ যি ফিটটো মাৰি পেলাই তাৰ পৰা আকৌ ঘাটৰ পৰা আহোঁগৈ বুলি কৈছো আৰু ঘাটৰ পৰা ঘূৰি আহি কৈছো নাই তোমাক এতিয়াই দিয়া এনেকুৱা হৈছে বৰা ভাতৰ লগত গাখীৰ আৰু কলেৰে খাম বুলি যিবোৰ ভাবি থকা হৈছিলে চব সলনি হৈ থাকিলে দেই জোঁৱাই গ'ল মাংস অকণমান আনিলে তাৰ বোলে গ্ৰেভীৰ সৈতেহে খাবলৈ মন গৈছে সেইকাৰণে এতিয়া এনেকৈয়ে দি দিছো আৰু এয়া বৰা ভাত আৰু মাংস গ্ৰেভী গ্ৰেভি মানে ইমান পানী চানী নিদিলোঁৱেই ৰঙালাও আছিলে যে পানী দি দিলে বেয়া লাগিব বোলো এইকাৰণে এনেকৈয়ে ৰান্ধি দিলোঁ খাই ভাল পোৱা হ'বলৈ কমেণ্ট এটা কৰি যাব পাৰে আৰু একদম বহুত টেষ্টি লাগিলেও খাবলৈ আবেলিৰ জুতি বৰা ভাত আৰু মাংস আহি যোৱা বেটি ঐ পাপাক চাহো দি দিছোঁ এবাৰ খোৱাটো মোৰ কথা বুলি কোৱা নাই জানো

গম পালেই না এতিয়া বহুত ঠাণ্ডা ঠাণ্ডা লাগিব আজি যোৱাৰ পিছত আকৌ সোনকালে আহিবা আৰু চেষ্টাটো কৰিবা আকৌ আহিবলে আৰু এতিয়া আহ সাত মাহমান হল ন কালি হৈছে আঠ মাহ আঠ মাহ হ'ল সঁচাকে বহুত দিন হল তাত কি নহওক বহুত বেছি ভাল লাগিলে বহুত দিনৰ মূৰত যি জুৱাই আহিলে বস্তু এটাও ডাঙৰ হৈছে যথেষ্টখিনি কথা বুজাব পৰা হৈছে দেই কথাটো মানে খালী উঠেৰে মিলাই ধুমেৰে কয় কিবা কিবি এনেকৈ কৰিছে নিজক এনেকৈ দেখুৱায় ইমান সুন্দৰ হ'লাই নহয় এতিয়া যাবা গ'ল এতিয়া ক'ত যাবা সেইবিলাকে যাবা কি ক'ত যাবা অলপ আগতে কিন্তু ভনীয়েকক বিচাৰি পেলাই বহুত বেছি আমনি কৰিলে মই আকৌ ভবা নাছিলোঁ জানিব বুলি মানে হ'লেও হেৰি নহয় ভণ্টি ক'লেই হ'ল বুলি ক'লো ভণ্টি ক'লে গ'ল বাই বাই এতিয়া যাবাগৈ ঘৰলৈ যাবাগৈ আকৌ সোনকালে আহিবা দেই শুনক বাই বাই আকৌ দিয়াচোন আকৌ দিয়া আকৌ দিয়াচোন অ শুন চুমু আকৌ এটা দিয়াচোন দিয়া না চেংমাং এতিয়া থাকিব লাগিছিলে যাবলৈ বিৰাট হুলস্থুল লগালেহেঁতেন হ'ব শুন যোৱা কৈ পাই মা মেছেজ এটা কৰি দিবি আৰু ছোৱালী ঘৰলৈ আহি উভতি গ'লে প্ৰতিগৰাকী মাকৰে বেয়া লাগে আপোনালোকে এযোৰ দুটা আশীৰ্বাদ দিব দেই